আজি নিকি মাইনা আৰু মই এটা জেগালৈ আহিলোঁ। ক'লৈ আহিলোঁ আপোনালোকক দেখাই আছোঁ দেই। এয়া আমি দুজনী আজি ওলাই আহিছোঁ অকণমান ককা আইতাৰ আশীৰ্বাদ ল'বৰ কাৰণে আমি আজি ওলাই আহিছোঁ। আৰু ক'লৈ আহিছোঁ সেইটো আপোনালোকক দেখাই আছোঁ। মই নিকি মাইনাকো লগত লৈ আহিলোঁ। এয়া আমাৰ ৰাইজ আহি পাইছেহি, এতিয়াও চব আহি পোৱাহি নাই। সকলো আহিলে আকৌ এবাৰ আপোনালোকক দেখাই দিম। এইফালে আছে আমাৰ নিকি মাইনাও আহিলে আজি ন, আমি তাক লগ ধৰিব আহিলোঁ। ককা আইতা, ককা আইতাক লগ ধৰিবলৈ আহিলোঁ আজি ন, আমি ককা আইতাক লগ ধৰিবলৈ আজি। হেল্পিং হেণ্ডছ অল্ড এজ হোম, কি যে ধুনীয়া এক পৰিৱেশ! গোটেইফালে মাথো গছ গছনি। ইয়াত আহি মনটো একদম শান্তি লাগি গৈছে আৰু আজি বতৰটোও বৰ ধুনীয়া। ইয়াৰ পৰিৱেশটো অকণমান আপোনালোকক দেখুৱাবৰ কাৰণে প্ৰথমে যত্ন কৰিছোঁ। ইমান চাফ চিকুণ, ইমান ধুনীয়াকৈ ৰাখিছে নহয়। তাৰ লগতে আছে অকণমানিকৈ মন্দিৰ এভাগ। বৰ ধুনীয়া পৰিৱেশ, যদি সঁচাকৈ সুখ বিচাৰিছে ইয়ালৈ আহিলে চাগে পাব, কাৰণ মই পাইছোঁ। এবাৰ আহি চাবচোন ইয়াত। দেখিছেনে, পৰিৱেশ দেখাওঁতে দেখাওঁতে আপোনালোকক ক'বলৈ পাহৰিলোঁ যে আজি ইয়ালৈ আমি কেলৈ আহিলোঁ। ইয়ালৈ আজি আমি 30 গৰাকীমান বিহুৱা বিহুৱতী আহিলোঁ। আমি পাৰ্টিচিপেট কৰিছিলোঁ গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত, আৰু আমাক চৰকাৰে যিটো মাননি প্ৰদান কৰিছিলে তাৰে অকণমান সামান্য এটা অংশ আমি ভাবিলোঁ আগবঢ়াওঁ ককা আইতাসকলক আৰু এই অল্ড এজ হোমটোক। সেইকাৰণে আমি সেই বুলি ইয়ালৈ আহিলোঁ। ককা আইতাহঁতৰ কাৰণে এটা ফ্ৰী হেল্থ চেকআপৰ আয়োজন আমি কৰিলোঁ। এয়া আমাৰ মেডিকেল টীমক আমি অলপ ফেলিচিটেট কৰি ল'লোঁ প্ৰথমে, আৰু তাৰ পাছতে তেওঁলোকৰ কামত লাগি পৰিলে। আৰু আমি ককা আইতাহঁতক এটা সৰু উপহাৰৰ টোপোলা আগবঢ়ালোঁ। তাৰ লগতে অল্ড এজ হোমখনক লাগতিয়াল বস্তু এটাও আমি তেওঁলোকক দিলোঁ ইয়াত আহি পেলাই। আৰু আমি আজি ইয়াত সকলোৱে এসাঁজ খাম বুলি তাৰে যোগাৰ কৰিলোঁ। আপোনালোকক গোটেইখিনি দেখাই গৈ থাকিম, শেষলৈকে চাই থাকিব দেই। এয়া মিডিয়া টীম আহিছে আৰু তেওঁলোকে জানিব বিচাৰিছে আজি আমি কেনেকুৱা কাৰ্যসূচী ৰাখিছোঁ। তাকে অকণমান আমাৰ মাষ্টাৰ ট্ৰেইনাৰ পূৰ্ণিমাবাই তেওঁলোকক অকণমান জনাবলৈ চেষ্টা কৰিলে। আইতাহঁতৰ তলত হেল্থ চেকআপ হৈ থাকোঁতে আমি সোমাই আহিলোঁ আইতা ককাহঁতৰ ৰুম চাবৰ কাৰণে। এয়া দেখিছেনে কি ধুনীয়াকৈ পৰিপাটিকৈ থাকে, হোষ্টেল হোষ্টেল লাগিছে একেবাৰে। এয়া তেওঁলোকৰ পাকঘৰ, পাকঘৰো বহুত চাফ চিকুণ পৰিপাটি, আৰু ইয়াতে 2গৰাকী বাইদেউ আৰু 2জন দাদা থাকে ককা আইতাহঁতক চোৱা চিতা কৰিবৰ কাৰণে। আৰু এয়া দাদা এজনে আমাৰ কাৰণে আজি খোৱাখিনি যোগাৰ কৰি আছে, তেওঁ বনাই আছে। এতিয়া আমি বলকচোন ককা আইতাৰ ওচৰলৈ যাওঁ। আজি যে নিকি মাইনাক ইয়ালৈ লৈ আহি ইমান ভাল কাম কৰিলোঁ, তাইও ইমান ভাল পাইছে আইতাহঁতক ককাহঁতক লগ পাই, আৰু ককা আইতাও যে তাইক ইমান আশীৰ্বাদ দিছে, মোৰ মনটো একেবাৰে ভাল লাগি গ'লগৈ। হেল্থ চেকআপটো হৈ গ'ল আৰু এতিয়া আমি আইতা ককাৰ লগত এটা কেক কাটিম। আৰু কেকটো আনিছে আমাৰ লগতে অহা বাইদেউ এগৰাকীয়ে। এয়া যে হাত দাঙিছে গ্ৰীণ কালাৰ চাদৰ মেখেলা পিন্ধি থকা বাইদেউগৰাকীয়ে কেকটো বনাই আনিছে অতি মৰমেৰে, আৰু সেইটো আমি এতিয়া কাটিম। তাৰপিছত আমি বিহু নাচিম, আপোনালোকে চাই থাকিব দেই। পাছতে এয়া উপহাৰৰ টোপোলা আমি তেওঁলোকলৈ আগবঢ়ালোঁ, আৰু তেওঁলোকৰ আশীৰ্বাদখিনি পাই এনেকুৱা লাগিল যেন আমি আগলৈও এনেকুৱা ভাল কাম কৰি যাবলৈ অকণমান সাহ পাম।
এয়া আমাৰ আইতা ককা হতে এতিয়া খাই আছে তেওঁলোকে প্ৰথমতে খাব তাৰপিছত আমি খাম এয়া মেডিকেল টিম আহিছিলে তেওঁলোককো খাবলৈ দিয়া হৈছে সকলোৱে খুব ধুনীয়াকৈ কামখিনি নিজৰ নিজৰ কৰি গৈ আছে কাৰণে খুব ভালকৈ আজি আমাৰ প্ৰগ্ৰেমটো গ'ল ইয়াতে অকণমান আপোনালোকক আইতা ককা দেখাই দিব বুলি খাইছে আইতা আজি ককা আইতাহঁতৰ লগত কথা পাতি নিজৰ ককা আইতাহঁতলৈ মনত পৰি গ'ল তেওঁলোকৰ মৰমবোৰ যে ইমান সঁচা থাকে তেওঁলোকৰ মৰমৰ লগত বেলেগ কাকোকে কম্পেয়াৰে কৰিব নোৱাৰি আমি খাবলৈ বহিছোঁ আৰু আমি এতিয়া খাবলৈ বহিলোঁ ফাইনেলি আজি কাৰ্যসূচী শেষ হ'ব আৰু খোৱাৰ পিছত আজি বহুত ভাল লাগিলে সঁচাকৈ আইতাহঁতৰ লগত কথা পাতি ককাহঁতৰ লগত কথা পাতি বহুত ভাল লাগিলে আজিৰ দিনটোৰ কেইখনমান ফটো আপোনালোকলৈ আগবঢ়ালোঁ আৰু এইখিনি কাৰ্যসূচী কৰাৰ পাছদিনাখনে আমি DC অফিচলৈ গৈ পেলাই তাতে যোনসকল মেম্বাৰ এই গিনিছ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডৰ কাৰণে ৰেছপনচিবল আছিলে তেওঁলোকক এখন এখন ফুলাম গামোচাৰে ফেলিচিটেট কৰিলোঁ আৰু তাৰ পাছতে আগবঢ়ালোঁ আমি কৰা কাৰ্যসূচীৰ প্ৰশংসা কৰি বাতৰি কাকত আৰু নিউজ চেনেলে কভাৰ কৰা কেইটামান ক্লিপ আজিৰ ব্লগটো ইয়াতে সামৰিলোঁ আৰু এতিয়া আমি সকলো যাবলৈ ওলালোঁ আশা কৰোঁ আপোনালোকে ব্লগটো চাই পেলাই ভাল পালে আৰু আমাৰ এইটো যোনটো একদম এটা স্মল ষ্টেপ আমি ল'লোঁ যোনখিনি আমি পইচা পাইছিলোঁ তাৰপৰা অকণমান এটা সঁহাৰি আগবঢ়ালোঁ এই অ'ল্ড এজ হোমলৈ আমাৰ কিন্তু খুব বেছি ভাল লাগিলে আজি এই কামটো কৰি পেলাই সঁচাকৈ মোৰ বহুত দিনৰ মনৰ আশা এটা আছিলে এনেকৈ কিবা এটা যদি সহায় আগবঢ়াব পাৰিলোঁহেঁতেন বুলি কিন্তু কি হয় অকলে কৰিবৰ কাৰণে অকণমান অসুবিধা হয় লগ বন্ধু হ'লে ভাল হয় সেইকাৰণে আজি যিহেতুকে লগৰখিনিও পালোঁ আৰু সকলোৰে পৰাই সহযোগিতা পালোঁ সেইটো কাৰণে এই কামটো আজি কৰিবৰ কাৰণে বহুত সুবিধা হ'ল সকলোৱে বহুত কষ্ট কৰিছে গোটেইখিনি এৰেঞ্জমেণ্ট কৰিবৰ কাৰণে আৰু খুব বেছি ভাল লাগিলে বহুত বেছি পৰিপাতি চাফ চিকুণ অলি জুমটো বহুত ভাল লাগিলে ইয়ালৈ আহি পেলাই ককা আইতাহঁতৰ লগত কথা পাতিলোঁ ইমান বেছি ভাল এটা পৰিৱেশ আকৌ আহিব লাগিব চাগে নিকি মাইনাও খুব বেছি ভাল পাইছে সেইকাৰণে তাই মোক কৈছে যে আকৌ বোলে ইয়ালৈ আহিব আজি ইয়াতে সামৰিলোঁ যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যিমান পাৰে আৰু এনেকুৱা ব্লগ লৈ পেলাই মই আপোনালোকৰ ওচৰলৈ সদায় আহি থাকিম বাই বাই টেক কেয়াৰ লাভ ইউ অল